Silsorot ek mormantic hot on a Hong Kotito Hose, Silsor Udor Bontor Toyaprot, ek hot on a Hong Kotito Hose, Pumis Colonot, Matir Tolot, Abotto, Hoipore, Dumper, Salok, Dugontatori, Matir Tolot, Abotto, Salok Raki, Salokton or Nam Hose, Hussein Ahmed, Udar Bonto, Pan Grammar, Nibahi, Hussein Ahmed, Escavator Mati Kati, Asil Paharor. আৰু উদ্ধাৰ কাৰ্যত নামিছে আৰক্ষী তথা স্থানীয় লোকসকল আবদ্ধ চালকজনৰ মৃত্যুৰ আশংকা কৰিছে আৰক্ষী দীৰ্ঘদিনে অবৈধভাৱে পাহাৰৰ মাটি কাটি বিক্ৰী কৰি আহিছিল দুষ্ট চক্ৰই উদাৰবন্দ ৰেঞ্জৰ একাংশ কৰ্মীৰে মিলি অবাধে মাটি বিক্ৰী কৰি আহিছিল অবৈধভাৱে মাটি কাটি ঠকাৰ সময়তে এই ঘটনাটো সংঘটিত হৈছে শিলচৰত এই মৰ্মান্তিক ঘটনাটো সংঘটিত হৈছে ইতিমধ্যে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আৰক্ষী লগতে স্থানীয় লোকৰ প্ৰচেষ্টাত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আৰক্ষী লগতে স্থানীয় লোকে সেই উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে শিলচৰৰ উদৰবন্দত এই ঘটনাটো সংঘটিত হৈছে আবদ্ধ চালকজনৰ মৃত্যু আশংকা কৰিছে এতিয়া আৰক্ষী শিলচৰৰ উদৰবন্দ দয়াপুৰত এই মৰ্মান্তিক ঘটনাটো সংঘটিত হৈছে ভূমি খলনত মাটিৰ তলত আবদ্ধ হৈ পৰিছে ডাম্পাৰ চালক দুঘণ্টা ধৰি মাটিৰ তলত আবদ্ধ চালকগৰাকীক উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে চালকজনৰ নাম হৈছে হুছেইন আহমেদ হুছেইন আহমেদক দুঘণ্টা ধৰি উদ্ধাৰৰ বাবে অব্যাহত ৰাখিছে অভিযান এই এক্সক্লুসিভ ভিজুৱেলছ আমি আপোনালোকক দেখুৱাইছো উদৰবন্দ পানগ্ৰামৰ নিবাসী একৰাকী হুছেইন আহমেদ এস্কেভেটৰে কাটি আছিল পাহাৰৰ মাটি তেনে সময়তে এই দুৰ্ঘটনাটো সংঘটিত হয় উদ্ধাৰ কাৰ্যত নামি পৰিছে আৰক্ষী লগতে স্থানীয় লোকসকলেও সহায় কৰিছে আৰক্ষীক আবদ্ধ চালকজনৰ মৃত্যুৰ আশংকা কৰিছে যিটো দুঘণ্টা ধৰি মাটিৰ তলত আবদ্ধ হৈ পৰিছে একৰাকী চালক হুছেইন আহমেদ নামৰ একৰাকী চালক দুঘণ্টা ধৰি মাটিৰ তলত আবদ্ধ হৈ পৰিছে আৰু উদ্ধাৰ অভিযান বৰ্তমান অব্যাহত ৰাখিছে এই মুহূৰ্তত আমি অধিক তথ্য জানিবলৈ সংযুক্ত হৈছো ফোনযোগে আমাৰ সাংবাদিক আবুল লস্কৰৰ সৈতে আবুল আপোনাৰ ওচৰলৈ গৈছো আসলে এক মৰ্মান্তিক ঘটনা সংঘটিত হৈছে উদ্ধাৰ অভিযান দুঘণ্টা ধৰি অব্যাহত ৰাখিছে কিন্তু উদ্ধাৰ কৰিবলৈ বৰ্তমান সময়লৈকে সক্ষম হৈছেনে শেহতীয়া তথ্য কি আছে হয় এতিয়াও এছডিআরএফ বাহিনীয়ে আপনার এক্সেভেটর লাগাই অভিযান চলাই আছে আর তেওঁলোকে চেষ্টা করে আছে বহু চেষ্টা চলাই আছে এতিয়া বর্তমান আর বর্তমান এতিয়া চারি ঘন্টা হয়ে গেল এতিয়া মৃতদেহ পোৱা নাই আপনার ঘটনাটো সংঘটিত হয়েছে উদারবন্দর দয়াপুরত এই ঘটনাটো হয়েছে জেসিবির সহযোগত পাহাড়ৰ মাটি কাটার সময়ত হঠাৎ ভূমিস্খলনের ফলত আবদ্ধ হয়ে পড়ে ডাম্পার চালক হুছেইন আহমেদ তেওঁৰ বয়স হয়েছে 22 বছর এতিয়া 4 ঘন্টা ধরে মাটির তলত আবদ্ধ হয়ে পড়েছে এই হুছেইন আহমেদ নামৰ মানুষজন জনোৱাৰ বাবে আৰু 4 ঘণ্টা সময় ধৰি অব্যাহত ৰাখিছে অভিযান কিন্তু বৰ্তমান সময়লৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই এগৰাকী চালকগৰাকীৰ নাম হৈছে হুছেইন আহমেদ হুছেইন আহমেদক উদ্ধাৰৰ বাবে আৰক্ষীৰ লগতে স্থানীয় লোকসকলে সহযোগ কৰা দেখিবলৈ পোৱা গৈছে মাটিৰ তলত যিহেতু আবদ্ধ হৈ পৰিছে আৰু পৰিয়ালৰ লোকক ইতিমধ্যে খবৰ দিয়া হৈছে বুলি জানিব পৰা গৈছে শিলচৰতে এই ঘটনা সংঘটিত হৈছে আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ এগৰাকী চালক মাটিৰ তলত আবদ্ধ হৈ পৰিছে চালকগৰাকীক বিচাৰি 4 ঘণ্টা ধৰি অভিযান অব্যাহত ৰাখিছে কিন্তু বৰ্তমান সময়লৈকে উদ্ধাৰ কৰিবলৈ সক্ষম আর সেয়ে আরক্ষী মৃত্যু হওয়া বলে আশঙ্কা ব্যক্ত করেছে কিন্তু তথাপি পরিয়ালের লোকের আশারে বাদ চাইছে যে হুছেইন আহমেদ জীবিত অবস্থাত উদ্ধার করবলে সক্ষম হব উদ্ধার পিছন বর্তমান অব্যাহত আছে আর এই দুর্ঘটনাটি সংঘটিত হয়েছে শিলচৰত উদৰবন্দতে এই ঘটনা সংঘটিত হয়েছে আমি সেই দৃশ্যাংশ আপনার দেখছো এক্সক্লুসিভ ভিজুয়েলস দেখছো নিশা হয়ে যাওয়ার পাছতো উদ্ধার অভিযান যেহেতু অব্যাহত রাখিছে উদারবন্দর পানগ্রামের নিবাসী হয়েছে হুছেইন আহমেদ পরিয়ালের লোক ইতিমধ্যে খবর দিয়া হয়েছে এসকেভেটরে কাটি আছিল পাহাড়ের মাটি তেনে সময়তে এই দুর্ঘটনাটি সংঘটিত হয়েছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত